আমাৰ পানী ঘৰ ডুবাইছে আৰু গোটেই বাৰীচুকত পানী ভৰ্তি হৈ আছে আৰু খোৱা পানী কষ্ট হৈছে সেইকাৰণে আমাক এইটো ব্যৱস্থা কৰি দিবহি লাগে কাৰবাৰটো লাগে আমাৰ আছে দৰকাৰটো আমাৰ কাৰবাৰটো পূৰা দৰকাৰ কাৰবাৰটো অতি শীঘ্ৰে দিলে ভাল হয় আগতে আগত আগত আছিলে আহ্বান মানে বিধায়কক কাৰবাৰটো লাগে বুলি আমি বিধায়কক আহ্বান জনাইছোঁ বিধায়কে কি কয় তেওঁহে জানে প্ৰশাসনকো জনোৱা আছিলে এতিয়া প্ৰশাসনো একো সিদ্ধান্ত কৰা নাই হয় মানে আমাৰ এজাক বৰষুণ আহিলে গোটেই ভিতৰত পানী সোমাই গৈছে আগতে এটা পুৰণা কালভাৰ আছিলে কালভাৰটো এঘৰ মানুহে প্ৰমোদ বৰুৱা আৰু স্বপ্না বৰুৱা বৰুৱাই বন্ধ কৰি মুখখন বন্ধ কৰি দিয়াৰ লগে লগে বৰষুণ আহিলে কালি ৰাতি ৰাতি বৰষুণ আহিছে আমাৰ ভিতৰত পানী সোমাই গৈছে গোহালিত পানী সোমাই গ'ল গৰু ওচৰৰ মানুহৰ ঘৰত বান্ধিবলগীয়া হৈছে মুৰ্গী মই কালি ঘৰলৈয়ে নাহিলে আৰু ছাগলী গঁৰালৰ ওপৰতে আছে এতিয়া ভিতৰত মানুহ থাকিবলগীয়া পৰিৱেশে নাই এনেকুৱাই পানী হৈছে এতিয়া গছ এই দেখিছে গছ উঘাল খাই গৈছে পানীৰ সোঁতত ইমানেই পানী হৈছে আৰু এতিয়া পাছ ছাইডত আপোনালোকে চাব পাৰে পাছফালে দামকলত পূৰা পানী হৈ গ'লে এতিয়া আমি খাবলৈ পানী নাই এতিয়া ওচৰৰ মানুহৰ পৰা আমি পানী আনি খাইছোঁ আৰু এনেকুৱা পানী হওঁতে এঘৰ মানুহ আমি প্ৰশাসনক আগত জনাইছিলোঁ যেতিয়া ৰাস্তা কাম কৰি আছিলে ৰাস্তা পি ডব্লিউ এফ অফিচৰ তেখেতলোককো আমি জনাইছোঁ এম এল এ ছাৰক আমি জনাইছোঁ কাগজ দিছোঁ তেখেতলোক আহিলে এঘৰ মানুহক যদি প্ৰশাসনে যদি এইটো ব্যৱস্থা কৰিব নোৱাৰে আমি এঘৰ মানুহে কি কৰিম এইটো চাওক এই ওচৰ এলেকা গোটেই পানীটো আমাৰ ইয়াত জমা হৈছে গোটেই মানুহখিনিতো ওচৰৰ মানুহখিনি ডুবিছে কিন্তু আমিও ইয়াত ডুবি আছোঁ এতিয়া ভিতৰলৈ সোমোৱা পৰিৱেশ নাই ল'ৰা ছোৱালী বাহিৰলৈ ওলাব নোৱাৰে ভিতৰতে থাকিবলগীয়া হৈছে এতিয়া আমি দুবাৰ তিনিবাৰকৈ দুবাৰ জনাইছোঁ থানাত বিহালী থানা আৰক্ষীক জনালোঁ এবাৰ আহি তেখেতলোকে খুলি দিলে আমি আমাৰ ঘৰত নিউজ এটাও কৰিছিলোঁ এতিয়া আকৌ মানে সেই মানুহঘৰে একো ডিচিশ্যন ল'ব পৰা নাই মানুহক একোৱে কৰিব পৰা নাই প্ৰশাসনক আমি এটাই জনাইছোঁ তেখেতলোকে আহিলে আমাক এইটো সুকলমে যাতে কাৰো একো অনিষ্ট নোহোৱাকৈ পানীটো স্বাভাৱিক গতিত মানে লাহে লাহে যদি খুলি দিয়ে সিহঁতৰ একো অপকাৰ নহয় আমাৰ একো অপকাৰ নহয় তেখেতলোকৰ এটা আমাৰ ৰাস্তা আছিলে আগতে এইটো পুল আছিলে পুলটোৰ কাষতে এটা নলা আছিলে সিহঁতে ঠেলি ঠেলি ৰাস্তাটোৰ যিটো নলা তাতে ঘৰ বনাই দিলে ঘৰ বনোৱাৰ বাবদ এতিয়া পানীটো সিহঁতৰ চোতাললৈ যোৱাৰ কাৰণে মানে পানীটো মানে নলাটো সিহঁতে বন্ধ যেতিয়া কৰি দিলে পানীটো চোতাললৈ গৈছে চোতাললৈ যোৱাৰ কাৰণে সিহঁতে পুলটো বন্ধ কৰি দিছে সিহঁতৰ কিন্তু এইটো পানীটো গৈ ডাইৰেক্ট ব্ৰহ্মপুত্ৰত পৰে কাৰো ঘৰত অনিষ্ট নকৰে